তো গাইজ আজি আৰু আহিলোঁ আমি সেয়ক কি বুলি কয় সৰ্থেবাৰী যাম বুলি। কেনে আজি মজা লাগিছে ব্ৰ, মজা। আজি দ্বিতীয়টো দিন। লুটু কেনে জাৰ্ণি পুৰা এমাহ চলি থাকিব একদম একমাহ একমাহ যাম দোষ লুটু দে একো নখাই কিবা এটা কয় কোন ভাই কেনেকুৱা লাগিছে তোমাৰ ফিলিংটো কওঁ। আজি নকওঁ কালি দেখোন থাকছা ভাল নকৰো বিদ্যা নকৰো কয় কিবা এটা কওঁ নাকে ৰাতি কষ্ট নোহোৱা হৈছিল নে কৈ দিয়ে সদায় সদায় আজি কেনে শুনাই নাকি? আমি আহি পালোঁ এতিয়া তেল ডিপু বুনগাঁও তেল ডিপু। এতিয়া অলপ নাৰদক চাওঁ আমাৰ নাৰদক পখিলা গ'ল এজনী কেনে লুটু দা কৈছে কিবা এটা লুটু দা কেনেকুৱা লাগিছে ক ভাই ক। তো আমি বুনগাঁও তেল ডিপু পাৰ হ'লোঁ আৰু যাম আমি সৰ্থেবাৰীক লগিন। বঢ়িয়াকৈ ধুনীয়াকৈ ভিউ চেক কৰোঁ গাইজ, ভিউ চেক কৰোঁ। আমাৰ নাৰদক চা নাৰদ নাৰদ সৌৰা এটাকে নিবি নাকি? আমাৰ নুন ৰখিলে কিয় ৰখলি কিয় ৰখলি লুটু দা ক কিবা দোষ ক না। মজা লাগিছে আজি দ্বিতীয়টো দিন আজি আমাৰ। কিয় ৰখলি ৰখলি কিয়? অকণমান চাদা খাবলৈ উঠিছে চাদা নাৰদে ফিলিং হাউ মাছ কেনে কেনে চাইকেল মাৰি কেনে লাগছে আজি? মৰি গেছি চব চলি চলিয়াত কেনে তো দা কিবা কয় ভাই তইয়ে মেইন মানুহ ব্লগৰ মেইন মানুহ দে ক কিবা এটা ক দোষ ঠাট্টা কৰা নাই দোষ কিবা এটা ক কিবা এটা ক দে দে ক কিবা এটা ক কিবা ক মেছেজ কাৰ লগত কাই কোনোবা আহিছে নাকি নতুন? আহি পালোঁ সৰ্থেবাৰী পৰা আমাৰ পুৰা ধুনীয়াকৈ আহি পালোঁ গোটেইকেইটাই একদম মজা আছে। এই দেখোন আহি আছে এইভাগে মুনু কেনে মজা লাগিছে আজি অহা যেনে লগা নাই অভ্যাস এটা হৈ গৈছেতো কালি আহিছিলোঁ আজি আহিলোঁ। আজি অলপ ভাল লাগছি অলপ মানে আমাৰ মিছনটো কেইদিন থাকিব সেইটো কৈ দিয়ে একেলগে পুৰা টাৰ্গেট একমাহ বৰ্তমান একমাহ আৰু পিছত হ'ব আৰু তাৰে পাছত আমি গুৱাহাটী ৰঙিয়া এনেকুৱা জাগা কিছুমান আৰু ভ্ৰমণ কৰি থাকিম। প্ৰথমতে সৰ্থেবাৰী একমাহ পুৰা অভ্যাসটোৰ কাৰণে পুৰা একদম ভিডিঅ' পাই থাকিব নাকি? ইয়েছ গাইজ পুৰা ভিডিঅ' কৰি থাকোঁ আমাৰ লগতে আপোনালোকৰ ঠাইবিলাক দেখুৱা আমাৰ গাঁও অঞ্চলৰ কেনেকুৱা একদম তামাম গৰু আছে গৰুবিলাক ৰাস্তা কি সেইকাৰণে অলপ দিগদাৰ এই গৰু তাৰমানে ৰাস্তাতে থাকে অলপ সেয়ে ৰাস্তা গোবৰ হৈ থাকে পুৰা মাৰি আছো দে আৰু গৰু মারা
গামছা এখানে খান আনবা লাগব না গামছা লাগব এখন ইরিস্কা কিন্তু দামক বুঝি না চাইছো লাগে এটা অলপ কমে আমার 500 টাকা দাম আমি গাড়ি কাটতে লাগে না কি কাটিং মারে বাল মেরে কাট মারে আগে ফাইনেলি সৰ্থেবাৰী চক পালোঁ আমি একদম ধুনীয়াকৈ চাহ তাহ খালোঁ ধুনীয়াকৈ চিংৰা খালোঁ একদম মজা আছে একদম চিকৰ টিকৰ খাই লওঁ অলপ চিকৰ দে কেনেকুৱা লাগিছে কৈ যা ৰ'দ ভাই মজা দে চাহ খালো চাহ খাই এতিয়া অলপ চিখৰ খাওঁ চিখৰ যাম আৰু চিখৰ খাই উঠি চিখৰ খাই আৰু খৈনি চৈনি এতিয়া নহয় আৰু পানী লৈছোঁ চিখৰটো অকলে মাত্ৰ আৰু খৈনি খাম সৰু কেনে লাগছে আহি চালো মজা বে মজা অৰিজিনেলি ভালে লাগিছে আহিবাতো আমি ৰেগুলাৰ পুৰা একমাহ আহিম ভাই নাৰ দে নাৰত পুৰা আহি আছে পুৰা ভাই আপ এই দেখছোন আপ সৰ্থেবাৰী পৰা ঘৰত যাই আছোঁ ধুনীয়া লাগছে দে আজি আজি কিন্তু অলপ ফ্ৰী পাইছোঁ কি ক ফ্ৰী পাইছোঁ আহা নে মানে এই আমাৰ নাৰত কেইটাই বহিছিয়ে এতে ইহঁতৰ ভাগৰটো বেছি হৈছে অকণমান লোকনি খুৱাব লাগিব অ ৰ'জ কি কে কেছ কে কেনে তো আমি আহি আহি কিবা পালোঁ এই কি পালোঁ ৰছ এই কি দোষ সৰ্থেবাৰীৰ পৰা অলপ আগতে এখিনি পৰা কি কৰি সৰু কি এখনি নাই নাই ক তই ক কথাখিনি ক কিবা কয় নাজানো আৰু পুৰা কালি ৰাতি হৈছিল সেইখিনি না ডেঞ্জাৰ আজি আমাৰ সোনকালে পাইছোঁ দুই চাইকেল পুৰা মাৰা গৈছে আজি সোনকালে 3 দিন এখন আছোঁ ধুনীয়া হ'ব আৰু চাইকেল টেনশ্যন মেন কেনে আজি ব্লগ আপলোড দিম না কিবা অলপ ক ভাই কিবা ক কি কম দোষ আছোঁ আৰু ভাল লাগছে সেয়ে আৰু আমাৰ ভিডিঅ'বিলাক চাই থাকোঁ আপোনালোকৰ নতুন চাই দেখুৱাম আমি সেইটো আৰু দিয়া ঠিক লাইক ফ'ল' কৰি तेरे बगैर ना कोई दूजा सोनिए naulo yani go bukare podumo
হাতুৰি আনিলৈ তোৰে মৰমৰে সৰগী পৰকে সাহসী কৰিছে হলে হক বৰনৈ ভয় নাই দুবাহুত সিপাইছে মৰমে দুবাহু মেৰি হাতুৰি নাতুৰি বোকা পানী নেউচি কাষৰলে আনি ৰাখিম বুকুতে তো আমি আহি পালো বৰ্তমান এই বুনগাঁও তেল ডিপু এতিয়া বঢ়িয়াকে একদম অলপ পানী চানী খালো ৰচ আজি কেনে অলপ আৰাম পাইছো বাৰু কালিত কৰি সোনকালে যাইও পাইছো আহিও পাইছো ঋতু লুতু কেনে গৰম কিবা ক গৰম বহুত লাগছে পানী আন কথা কিবা ক পানী নাই মাৰি দিয়ে গৰম এই খামটো লাগে তেতিয়া অলপ সেই পাচ্ছা নাই পাচ্ছা পাদিছ তুমি পরে পাচ্ছি লুতুই পাচ্ছি দোষ লুতুই পাচ্ছি লুতুই পাচ্ছি বুঢ়ী গালে পাদি থাকে খুব কৰিব লাগিব অলপ কালি যে কিবা এটা কৈছো বুঢ়ী গাল ভাল কালি যে কৈছিলে ৰাইডত কি হৈছা গৈছো মানে কথাটো হ'ল কেনেহেন এতিয়া জীৱনটো কিমান এনে দুখত থাকো কথাটো সেনে নহয় কিহত দুখে মানুহৰ দুখ সুখটো থাকে না জীৱনত তথাপিতো এনেকৈ ঘূৰি ফুৰি অলপ এনজয় কৰিব লাগে ভাল লাগে লগৰ লগত ঘূৰি ফুৰি ভাল লাগে আৰু সেইটোৱে আৰু লগতে এক্সাৰচাইজটো হৈ থাকে সমানে এনেকৈ ঘামি জামি কেনেহেন ভিতৰত আছে না হাঁহিটো মাৰে